আমার তিনগনা দেখা চাই দিয়ে তো গিয়ে মাটি ঠেলি ঠেলি তহঁত পাই একদম বহল কৰিছে আমাৰ পাই ঠেক বইছে কুকুৰা পোৱালিকিটা কেনে গল কুকুৰা পোৱালি উমনি দিছিলো নহয় তেওঁ গম পাওঁনে তাকে কেনিনো গম জানো নেউল ধেৰ নহয় আমাৰ বাৰীত গম পাওঁনে কুকুৰা পোৱালি নিনিয়ে দায় কৰিব গোটেই আমাৰো একেই গোটেই নেউলে গোটেই শুনিলে পায় বঢ়িয়া এতিয়া বহুৱা ইমান ঠাণ্ডা পৰিছে আজি গম পাওঁনে ঠাণ্ডা আৰু কাহো ধৰিছে গম পাওঁনে ইমান ৰ পিয়াজ নাই নহয় পিয়াজ এনেকে আনি দিওঁ হব দে কিবা এখন আনিলে হব দে বহু বাকী হেৰি নহয় কেলে ৰদালিয়ে আমাৰ সেই কি বুলি কয় মানুহ লগত কিমান কাজিয়া লৈছে কেলে গোটেই আমাৰ সীমা ঠেলাঠেলি নহয় ৰদালি তাক লাগে মাটি সৰকে লাগে গোটেই বাৰীখন আমাৰ ঠেক কৰি পেলালে গোটেই সীমাটো ঠেলি ঠেলি গম পাওঁনে সমানে আমি অকমান ডাঙৰকে বোলো খালটো খানো সমানে তাহাঁতৰ চাইডে খানিবলৈ অকমানো নিদিও আমাৰ ফালৰ খানি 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 গোটেই ঠেক কৰি পেলাইছে বাৰীখন আমাৰ বাপেকে কৈছিলে তহঁতৰ সেই টিঙনাকণ টিঙনাকণ গোটেই ঠেলিলে দেই চাবিগে তহঁতি এটা কথা মই চা ফাগুনি মই বুজি নাপাম এই মাটি বাৰীৰ লগত বাৰু মানুহৰ কিহৰ ইমান আকাল বাৰু মানুহ যেতিয়া মহিয়ালি দিব গম পাওঁনে মহিয়ালি দিবলে সেই এবেগেটমান মাটিয়ে নেলাগে নেলাগেতো মৰিলে কি মাটি বাৰী লগত লৈ যাব নেকি বাৰু তই নিজে কচোন আৰু ৰদালি কথা কৈছো খাবলে ল'ৰা ছোৱালী নাই ছোৱালী এজনী নাই ল'ৰা এটা নাই আজিলৈকে ল'ৰা এটা মুখ নেদেখি কিহৰ ইমান মাটি বাৰী বাৰু আকালখন হৈছে বা তেহেঁতৰ নিজে কচোন সঁচা কথা চাবিচোন মানে ঈশ্বৰে কয় আগতে মানুহে কয় আৰু মাইকীত কলি আছে বোলে মাটি বাৰীত কলি আছে তেনেকে বোলে ধেৰ শুনিছো আৰু এনেকুৱা মানুহবিলাকে আকাল মাটি বাৰীৰ লগত লাগিলে মানুহ কটা মৰা হব আকৌ দেই সম্ভালিবি আকৌ আৰু এই খাই কেতিয়া পৰি থাকে এই এক নম্বৰ এই ৰদালিয়ে লগাই দেই জানো অ ৰদালি চৰিত্ৰ কথা মই ভালকে জানো এই ৰদালিয়ে লগাই তহঁতক গোটেই ঘৰখন গোটেই বাহ তল কৰিব নহয় কি মই আকৌ সোধা নেকি আহিবলৈ মতা কৰিম দিয়ক কেলে সোধা নেকি মই আকৌ জাৰিম নহয় আজি এতিয়া মই চাই আহিমগে আমাৰ টিঙনা টিঙনা চাবিগে খাল খানি গোটেই গম পাওঁ নহয় মই সেইবোৰ আগৰ পৰা দেখি আছো আগৰ পৰা দেখি আছো আমাৰ সেই পথাৰকেইডৰা আলিবোৰ একদম চপাই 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 একদম তেহেঁতৰ ফালে বহল কৰিছে আমাৰ পথাৰ ইমানকণমান ঠেক কৰিলে দেই ঠেক কৰিলে তেনেকুৱা কিহৰ ইমান মাটি বাৰী আকাল আৰু দেই মই আচৰিত পাইছো আৰু দেই মাটি ললেও লৈ লওক বাৰু ৰদালিয়ে হেতিয়ে ধনী মানুহ হওক সেইকাৰণে একো নাই কোৱা তহঁতিয়ে লচোন লহঁতিয়ে লওক আমাৰ মানুহে নেমানে কাৰণে মই তথাপিও মানে কৈছো মানুহটো বোলো হব দে আৰু যিকণ লৈছে লগ দে ইনেও ঈশ্বৰে চাব ঈশ্বৰে চাব কিন্তু মই আকৌ ৰদালি শিক্ষা দিম আকৌ যদি কেনেবাকে আমাৰ মাটি ঠেলিছে নহয় এইবাৰ কিন্তু পাব আকৌ পথাৰকেইডৰা ঠেলিলে ঠেলিলে আৰু এতিয়া আকৌ সেই বাগানৰ সেই টিঙনাডোখৰ যদি কেনেবাকে ঠেলে নহয় এইবাৰ কিন্তু একদম মই আকৌ নাই চাৰিম আকৌ তই সেই চাই আহিবিগে আজি আজিয়ে যাবি তই গৈচোন দুজনী যাওঁ চাই আহোগে বৈ এই আছা হে দেখিছে নাই তহঁতৰ খুটাটো আছিলে এই দেখিছে নাই খুটা খুটাটো সেইটো উঘালি তাই পেলালে তই খাল খান্দিছে চাই এইডোখৰ এইডোখৰ পৰা তালৈকে আছে মাটি কিন্তু তহঁতৰ এইডোখৰ এইচোৱা আমাৰ দেই এইচোৱা এইখিনি পৰা মাটি মানে তেহেঁতৰ মানে এই পাই খালটো নেখাই দিলে খালটো খাই দিছে মানে এইডোখৰ মানে তেহেঁতি ভাগ কৰি লৈছে এইডোখৰ মানে তেহেঁতৰ ইমান সৰহকে আমাৰ ডোখৰ ঠেক কৰি পেলালে চা সেইটোকে কৈছো এইবোৰ কেনেকুৱা বাৰু মই কিন্তু নহব আকৌ দেই মই যাওঁৱেই দেই তই নাজানো মোৰ কথা নকবি নকওঁ বাৰীলে গৈছিলো এইবোৰ দেখি আহিছো বুলি কবি মই এইবোৰ সঁচাকে মই নিজেও ভুল নকৰোঁ তেনেকুৱা লোকে ভুল কৰিলেও মই কিন্তু একদম পঢ়িহে পাওঁ আকৌ দেই তই যা এইবাৰ কিন্তু মই ৰদালিক যাৰিমগে আকৌ দেই সঁচাকে দেই নেপায় দেই এনেকুৱা কৰিব মাটি বাৰীৰ লগত লাগে নে কাজিয়া সঁচাকে দেই বৰ আচৰিত আৰু দেই তামোলৰ ঢকুৱা এটাও নাই অ সূতা এটা বনাম বুলি ভাবিলো একদম আই কোনো ধনী হয় চাম নহয় মাটি বাৰী ঠেলি ঠেলি একদম শেষেই কৰিলে আৰু দেই বৰ আচৰিতহে পালো ভগৱানকহে দিছো আৰু নামঘৰত চাকি দিবগে লাগিব পাই কোনে মাটি ঠেলিলে কোনে মাটি ঠেলিলে একদম নজনা ভেকচন ধৰিছে দেখিছা নে কোনে মাটি ঠেলিলে কেলে চাই আহিবি আকৌ টিঙনা দেখা চাই আহিবিগে চোন আমাৰ টিঙনা দেখা চাই আহিবিগে তোৰ গিয়েৰে মাটি ঠেলি ঠেলি তহঁতৰ পাই একদম বহল কৰিছে আমাৰ পাই ঠেক বহিছে
ভগবান আছে নহয় হেতু কানে তহতক যে একু এটা ইতিয়া লাগে ইছরে দিয়া না হে কানে ও তই মুক কানে কথা কবলে না হেবি তেনু কথা কবলে না হেবি হ্যাঁ তোকে ভকুয়া খুতাই কুবান মুখ ফালি দিম চিনি পোয়া না তই মু লাসালি কথা কবলে না হেবি আকো বুড়িজনী মই জানো নহয় তোৰ চৰিত্ৰ তই বুড়িজনী খেদি মেলি তোৰ মাটি সম্পত্তিৰ ভাগতহে তই এইখন ঘৰলৈ নেলাগে ঈশ্বৰ মাটি বাৰী নেলাগে অ মোক মাটি বাৰী ইমান কণো নেলাগে মৰিহালি দিবলৈ হলে মৰিবলৈ হলে চুকতহে পেলাই থবগে মাটি বাৰী মোক নেলাগে দেই মাটি বাৰী কথা তই মোক নকবি মোৰ মাটি বাৰী অকণ আকাল নহয় তোৰ গিয়েৰকতে মাটি বাৰী আকাল নহয় তহঁতৰ গিয়েৰে ঘূৰি অহা লাগে ঐ দেখাই যাব যা দেখা যাব সময়ত দেখা যাব কথা কবলৈ আহিছ তই মোক গোৱালগালি দি কথা শুনাবলৈ আহিছ চিনি পোৱা নাই মই আকৌ চুলি থৈ পকাই ল'ম আকৌ চিনি পোৱা নাই লাষ্টৰম থাকিলেহে লাষ্টৰম থাকিলেহে সেইটো কাৰণে মই তোক গোটেই ঘৰৰ পৰা ঘৰৰ মানুহে কয় নহয় তোৰ মুখখন কেনেকুৱা হে তোৰ স্বভাৱ চৰিত্ৰ কেনেকুৱা যে কথা নাই বতা নাই ইঘৰ লগত কাজিয়া ইঘৰ লগত কাজিয়া তোৰ ঘৰলৈ আহে কোন তোৰ ঘৰত মাতে কোনে হে গোৱালগালি দিন থাকিবি মই আকৌ ভাল নহয় দেই কৈ দিলো হলে তোলে ভয় নকৰে দেই আমুকে তোলে ভয় নকৰে তোলে ভয় নকৰে মাটি ঠেলিব লোকৰ দমটো আকৌ তেহেঁতহে চাবা চাবি কিন্তু মতাই মতাই যদি কটা কটি নহয় নহয় চাবি লাগিলে দেই আমি মাইকীয়ে মাইকীয়ে কৈ দিছো গিৰিয়ক মই দুচাও কৰা মোৰ মতা হাত না চাই থাকিবি তই হব সেইবোৰে আ তহঁতৰ সেইবোৰে খাই দিলে আ দেই সেইবোৰে খাই দিলে একদম গিৰিয়েকৰ লগত আমাৰ মানুহটো কটা বৰা হয় বুলিহে ভয় লাগে আকৌ দেই তাই গিৰিয়েক যেনেকুৱা হে একেবাৰে ভগৱানকে দিছো আৰু নামঘৰত চাকিয়ে গছ দিমগে দেই যি হয় হওক আৰু দেই বাইদেউ বাইদেউ এতিয়া গম পালে নহয় আমি কাজিয়া লাগি কি লাভ বা কচোন সেই ৰদালিয়ে গোটেই আপোনাৰ মোৰ মাজত কাজিয়া লাগিলে এতিয়া তাই গিয়েকে গোটেইখন মাটি ঠেলি ঠেলি এটাই কৰিলে গম পাইনে সেইটো কাৰণে কওঁ মই মাটি বাৰী আকাল নেলাগে মানুহক গম পাইনে মাটি বাৰী মৰিলে মানুহ অকণমানহে লগা লাগিব সেইকাৰণে আপুনিও মাটি বাৰী আকাল নকৰিব মইতো নকৰোৱেই সেইকাৰণে সেইবোৰ দৰকাৰ নাই কাজিয়া প্ৰেচাৰ লাগি দৰকাৰ নাই দেই চাই আহিলোগে মই এতিয়া সেই তাই গিৰিয়েকটো কিমান দেখিছে দেখো আমাৰ ভাইটি অপৰাজলা লাষ্টত এইবোৰ মতাই মতাই কটা মৰা হব আমাৰ ভাইটিহে লাষ্টত মানে এঘাত হবগে সেইটো কাৰণে এইবোৰ বাদ দিয়ক ৰদালিৰ লগত কোনো সম্পৰ্ক নকৰিব আপুনি একদম শুনি নাযাব আজিহে বুজি পালো দেই তাও কথা শুনিব নালাগে ময়ো নুশুনো তয়ো নুশুনো আমি মিলা পিটি সেইটোৱে ঘৰৰ মানুহ সদায় মিলা পিটিয়ে থাকিব লাগে দুইজনী হব হব যা বোৱাই যা দেই বোৱাই